মই ভাগৰা নাই। আজমলৰ বিৰুদ্ধে যুঁজি ভাগৰা নাই ৰকিবুল। নিৰ্বাচনৰ পিছতো সমষ্টিত ঘূৰি ফুৰিছে ৰকিবুল হুছেইন। অসমত প্ৰথম তিনিটা পৰ্যায়তে সম্পন্ন হৈছে ভোটগ্ৰহণ। ফলাফল ঘোষণা হ'বলৈকে মাজত কেইটামান দিন বাকী। সেয়ে এতিয়া কিছুদিনৰ বাবে জিৰণি লৈছে মন্ত্ৰী, বিধায়ক, নেতাসহ প্ৰাৰ্থীসকলে। একাংশই সমষ্টি এৰি গুৱাহাটীত জিৰণি লোৱাৰ বিপৰীতে আন একাংশ আকৌ গৈছে ৰাজ্যৰ বাহিৰলৈ ফুৰিবলৈ। কিন্তু ব্যতিক্ৰমী ৰূপত এতিয়াও সমষ্টিত ঘূৰি ফুৰিছে ধুবুৰীৰ কংগ্ৰেছ প্ৰাৰ্থী তথা নগাঁও চামগুৰিৰ বিধায়ক ৰকিবুল হুছেইন। লোকসভা সমষ্টিটোৰ অন্তৰ্গত প্ৰতিটো বিধানসভা সমষ্টিলৈ গৈ দলীয় নেতা কৰ্মীসকলৰ সৈতে মত বিনিময় কৰিছে প্ৰাৰ্থীজনে। সোমবাৰে চাপৰত দলীয় কৰ্মীসকলৰ সৈতে মত বিনিময় কৰি ৰকিবুল হুছেইনে ক'লে, আজমলে ভাবিছিল মই ভাগৰি পৰিম, কিন্তু মই ভাগৰা নাই। দলীয় কৰ্মীসকলক বিভিন্ন পৰামৰ্শ আগবঢ়াই চাপৰত কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইনে লগতে ক'লে, কোনো উৎপাত কৰিব নালাগে কংগ্ৰেছ কৰ্মীসকলে। কাণত ফুচফুচাই কথা কোৱা নেতাক গুৰুত্ব নিদিয়ে ৰকিবুলে। আমাৰ কংগ্ৰেছ কৰ্মীসকলে উৎপাতটো কমাব লাগিব, মানুহৰ লগত মিলি থাকিব লাগিব, তেতিয়াহে হ'ব। মিটিং কৰি থাকোঁতে কাণ ফুচফুচাই সেইবিলাক কয় যে অমুক অমুক কৰি দিব নহ'ব। মোৰ কাণত যোনে কথা কয় তাৰ কথা মই এটাও নুশুনো আজি। সোমবাৰে ধুবুৰীত দলীয় কৰ্মীসকলৰ আগত আন এক বিস্ফোৰণ ঘটালে ৰকিবুল হুছেইনে। ধুবুৰীত ৰকিবুলক সহায় কৰাৰ প্ৰস্তাৱ দিছিল ডাঙৰ ডাঙৰ বিজেপি নেতাই। অৱশ্যে বিজেপি নেতাসকলৰ এই প্ৰস্তাৱ তেওঁ মানি লোৱা নাছিল বুলিও স্পষ্ট কৰি দিয়ে। ডাঙৰ ডাঙৰ বিজেপি নেতাও মোৰ লগত লিংক কৰিব বিচাৰিছিলে, সহায় কৰিব বিচাৰিছিল। মই কৈছোঁ মই ৰকিবুল হুছেইন, তেনেকুৱা সহায় কৰিব নালাগে। মোৰ কংগ্ৰেছ কৰ্মীসকলে যথেষ্ট, এইবাৰতো দেখাই দিলোঁ আমি। নিৰ্বাচনৰ সময়ত দলৰ একাংশ নেতাৰ অসহযোগিতা সন্দৰ্ভতো কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইনৰ মন্তব্য, লগত থাকি আনক সহায় কৰাসকল এইবাৰ আঁতৰিবলৈ বাধ্য হ'ল। এইবাৰ সকলোতকৈ ভাল কি হৈছে জানে, যিসকলে আমাৰ লগত থাকি বিৰোধী কৰি থাকে সেইসকল ওলাই গৈছে, লগত থাকি ইউপিএফ কৰে, সেইকাৰণে আৱৰ্জনাবিলাক চব আমি আঁতৰাই এতিয়া আমি ভালকৈ কৰিম। ইপিনে ধুবুৰীত কোন হাৰিব কোন জিকিব সেই সন্দৰ্ভত এতিয়া কোনো মন্তব্য দিয়াৰ পৰা বিৰত থাকে ৰকিবুল হুছেইন। কংগ্ৰেছ প্ৰাৰ্থীজনৰ মতে ভোট শেষ, ফলাফল মিডিয়ালৈকে এইবোৰ কথা পাতি একো লাভ নাই। আমি ভোট দিলোঁ, বিভিন্নজনক বিভিন্ন ধৰণে সমালোচনা কৰিলোঁ, আমাকো কৰিলে, সেই কথাবিলাক এতিয়া শেষ হ'ল। এইকেইটা দিনত আমাৰ কোনে কি কৰিলে, কোনে নাই কৰিলে, কিমান ভোটত জিকিম এইবিলাক দৰকাৰ নাই, হৈ গ'ল। এতিয়া 4 তাৰিখে ৰিজাল্ট দিব, এতিয়া আমি কিবা কৈ থাকিলে সলনি হ'ব জানো? ভোটৰ বাকচত ভোটাৰসকলে যিটো দিলে তাত বন্দী হৈ আছে, EVMত বন্দী হৈ আছে। আল্লাহ তালাই ভগৱানে 4 তাৰিখে যিটো আমাৰ ৰিজাল্ট দিব সেইটো আপোনাৰ দেখুৱাই দিব। এতিয়া আমি কিবা জল্পনা কল্পনা কৰি থাকি লাভ আছে নেকি? চাপৰৰ পৰা উদয়দিত্য ৰয়, NK TV।